এইবাৰ আহিছে ভয়ংকৰ ঘূৰ্ণীবতাহ মেণ্ডুজ। ৰেড এলাৰ্ট জাৰি, বন্ধ ঘোষণা স্কুল কলেজ। উত্তৰ ভাৰতত শীতৰ মাজতে দক্ষিণ ভাৰতৰ বতৰ ঘূৰ্ণীবতাহৰ বাবে হঠাৎ পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে। ঘূৰ্ণীবতাহ মেণ্ডুজে আজি চেন্নাইৰ উপকূলেৰে পাৰ হ'ব, যাৰ বাবে NDRFৰ দল সাজু হৈ আছে আৰু কেইবাখনো জিলাত স্কুল কলেজ বন্ধ ঘোষণা কৰা হৈছে। বতৰ বিজ্ঞান বিভাগৰ মতে বংগৰ উপকূলত সৃষ্ট ঘূৰ্ণীবতাহ মেণ্ডুজ আজি অৰ্থাৎ 9 ডিচেম্বৰৰ নিশা অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটা আৰু পুডুচেৰীৰ মাজেৰে পাৰ হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ প্ৰতি লক্ষ্য ৰাখি তামিলনাডুৰ কেইবাটাও অংশত মুষলধাৰ বৰষুণৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান বিভাগৰ মতে মেণ্ডুজে উত্তৰ তামিলনাডু, পুডুচেৰী আৰু পুডুচেৰীৰ শ্ৰীহৰিকোটাৰ মাজেৰে দক্ষিণ অন্ধ্ৰপ্ৰদেশৰ উপকূলেৰে 65-75 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ গতিবেগত আজি মাজনিশাৰ পৰা 10 ডিচেম্বৰৰ পুৱাৰ ভিতৰত পাৰ হোৱাৰ সম্ভাৱনা আছে। ঘূৰ্ণীবতাহ মেণ্ডুজৰ প্ৰতি লক্ষ্য ৰাখি তামিলনাডুৰ 3খন জিলা চেংগালপট্টু, ভিলুপুৰম আৰু কাঞ্চিপুৰমত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। অন্ধ্ৰপ্ৰদেশৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে বংগৰ দক্ষিণ পশ্চিম উপকূলৰ ওপৰেৰে মেণ্ডুজ বিগত 6 ঘণ্টাত প্ৰায় 12 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ গতিবেগত পশ্চিম উত্তৰ পশ্চিম দিশে আগবাঢ়িছে।